নিউ ষ্টক আহি গৈছে আজি একদম ফ্ৰেছ ষ্টক পুৰা ফ্ৰেছ নিউ নিউ মাল আহি গৈছে ভিভো এছ ওৱান প্ৰ ৰিয়েলমি ছিক্সৰ ডিমাণ্ড বহুত আছিল মোক কমেণ্ট ছেকশ্যনত বহুত কথা উঠিছে ৰিয়েলমি ছিক্স আহি গৈছে ছিক্স জিবি ছিক্সটি ফ'ৰ জিবি ইনফিনিক্সৰ আকৌ বেলেগ এটা কালাৰত আহি গৈছে কে টুৱেণ্টি প্ৰ কিন্তু মই অৰ্ডাৰ দিয়াটো দিছিলোঁ কিন্তু ব্ৰকেন আহি গ'ল একো নাই অৰিজিনেল ডিছপ্লে আহি গৈছে টেনশ্যন ল'ব নালাগে ৰিয়েলমি এক্স ছেভেন মেক্স বাৰ জিবি ৰেম প্লাছ বাৰ জিবি টুৱেণ্টি ফ'ৰ জিবি ৰেম একদম পিয়'ৰ গেমিং ফোন ৰিয়েলমি তাৰপিছত টুৱেণ্টি প্ৰ আহি গৈছে কম দামীও ষ্টক বহুত কথা ৰিয়েলমি টু প্ৰ আহি গৈছে মানে মানুহ বহুত আছে পিছফালে মানে মই দেখাব নোৱাৰাকে মানুহ আছে আধা আধি ষ্টক গুচিও গ'ল ৰেডমি নোট ছেভেন প্ৰ আছিল আৰু বহুতকেইটা পিচ গুচি গ'ল পুৰা ব্ৰেণ্ড নিউ পিচ আছিল গুচি গ'ল বাকী যি আছে সেইকেইটা মই দাম কৈ দিওঁ আইডিয়া আহি যাব কোনটো কেনেকুৱা প্ৰাইজ আহি যায় আমাৰ মোবাইলৰ বাকী ব্ৰকেন আজি আছে আজি মানে ব্ৰকেন মানে আজি আহি গ'ল অকণমান ব্ৰকেনবিলাকৰ প্ৰাইচ কমি যাব টেনশ্যন ল'ব নালাগে মই কৈছোঁ আৰু ভিডিঅ'ৰ আগতে মই লগাই দিম আমাৰ দোকানত কেনেকুৱা আহিব লাগে বাকী প্ৰাইচবিলাক কৈছোঁ আজি বেছি লম্বা নকৰোঁ মানে মানুহ আছে পিছফালে একদম বহুত মানুহ আছে এনে মানে মোকে চাই আছে ভিডিঅ' কিন্তু মই কেনেকুৱা বনাই আছোঁ বাকী মই দামবিলাক কৈ আছোঁ দামী কম দামী যত যি আহি গৈছে ফাইভ জি আহি গৈছে নতুন ৰিয়েলমি এক্স ছেভেন মেক্স ফাইভ জি বাকী দামবিলাক কৈ আছোঁ মই কোনটো কিমান প্ৰাইচ আহি যাব নিউ ষ্টক আহিয়ে গৈছিল নিউ ষ্টক হাতে খুৰাতে লৈ ল'লে ৰেডমি নোট ছেভেন প্ৰ পুৰা ব্ৰেণ্ড নিউ কণ্ডিশ্যন একদম আনইউজ ফোন হয় চাব পাৰে চাৰ্জাৰ পিন একদমেই নিউ কণ্ডিশ্যন হয় ফাইভ থাউজেণ্ড এইট হাণ্ড্ৰেডত গুচি গ'ল আৰু আছে ৰেডমি নোট ছেভেনৰ প্ৰ'ৰ ষ্টক পাই যাব এইটো কণ্ডিশ্যন পুৰা ব্ৰেণ্ড নিউ অৰিজিনেল ডিছপ্লে উইথ ৱাৰেণ্টিৰ লগত পাই যাব ফাইভ থাউজেণ্ড এইট হাণ্ড্ৰেড আজি ইমান কৈ নাথাকো মানে মানুহ বহুত আছে পিছফালে নিউজ টকা বুলি মই ষ্টেটাছ দিয়াৰ লগত মানুহ আহি গৈছে আজি ডাইৰেক্ট ইমান কৈ নাথাকো ডাইৰেক্ট প্ৰাইজৰ পৰা ষ্টাৰ্ট দি দিম আৰু নিউ নিউ যিবিলাক মডেল আছে সেইবিলাক প্ৰাইচ কম বাকী ছেম ছেম মডেলটো আপোনাৰ আহিহে থাকে গমেই পায় আগৰ পুৰণা ভিডিঅ' চালে গম পাই যাব ৰিয়েলমি এক্স ছেভেনৰ পৰা ষ্টাৰ্ট ৰিয়েলমি এক্স ছেভেন মেক্স বাৰ জিবি প্লাছ বাৰ জিবি আৰু টু ফিফটি ছিক্স জিবি পুৰা মজা গেমিং ফোন মই দেখাই দিওঁ এইটো চাব পাৰে টু ফিফটি ছিক্স জিবি বাৰ জিবি আৰু প্লাছ বাৰ জিবি কৰিব পাৰে কিন্তু মই কৰা নাই বাৰু যদি কৈ দিওঁ কবা কৈ দিওঁ ইয়াৰ ৰিষ্টাৰ্ট কৰিলে হৈ যাব এইটো দাম আহি যাব আপোনালোকৰ কাৰণে ফৰ্টিন থাউজেণ্ড বাৰ জিবি প্লাছ বাৰ জিবি ৰিয়েলমি নাৰ্জো টুৱেণ্টি প্ৰ কিন্তু গ্লাছ ব্ৰকেন আছে আপোনালোকে পাই যাব পঁয়ত্ৰিছশ টকাত যদি মই গ্লাছ কাটিং কৰিব জানে মেকানিক আছে লৈ যাব পাৰে এইট জিবি প্লাছ ওৱান টুৱেণ্টি এইট পঁয়ত্ৰিছশ টকাত পাই আছে চব অৰিজিনেল ডিছপ্লে'ৰ লগত আছে ৰিয়েলমি ছিক্স ছিক্স জিবি ৰেম আৰু আপোনাৰ ছিক্সটি ফ'ৰ জিবি ষ্ট'ৰেজ দাম আহি যাব ছিক্স থাউজেণ্ড কণ্ডিশ্যন এইটো ৰিয়েলমি ছিক্সৰ কথা বহুত উঠিছিল তাৰপিছত ছেমছাঙৰ কম দামী বহুত কথা উঠিছিল ছেমছাং এ টেন এছ আপোনাৰ থ্ৰী জিবি ৰেম হয় থাৰ্টি টু জিবি হে দাম আহি যাব আপোনালোকৰ কাৰণে তেত্ৰিছশ টকাত ৰেডমি নোট ছেভেন প্ৰ আছিল মই ভিডিঅ'ত লগাই দিম চাব পাৰে কেনেকুৱা কণ্ডিশ্যন হয় এইটো মানে পিচ লাষ্টত বাচি গ'ল এইটো কোনো নেগেল সেইকাৰণে এইটো অকণ ব্ৰকেন আছে বাকী ডিছপ্লে হওক যিয়ে হওক চব অৰিজিনেল আছে পুৰা অৰিজিনেল আছে দাম আহি যাব মাত্ৰ ফাইভ থাউজেণ্ড ক্লাছ ব্ৰকেন আছে সেইকাৰণে ছিক্স জিবি ৰেম হয় ওৱান টুৱেণ্টি ষ্ট'ৰেজ হয় ভিভো বাচি আজি ভিডিঅ'টো দীঘল নকৰোঁ বাকী শ্বৰ্টকৈ আজি বনাই দিম মানে সোনকালে সোনকালে বাকী লং ভিডিঅ' পাই যাব টেনশ্যন ল'ব নালাগে আজি মানুহ মানে বহুত আছে এইটো আপোনাৰ ভিভো এছ ওৱান প্ৰ এইটো মোৰ তাত নাহে সেইকাৰণে মই দেখাই দিওঁ আমাৰ তাত যি মডেল ল'ব সদায় ডেইলি বেলেগ বেলেগ ষ্টক পাব টেনশ্যনো ল'ব নালাগে এনেকুৱা ষ্টক পাই যাব এইট জিবি ৰেম ওৱান টুৱেণ্টি এইট দাম আহি যাব আঠ হাজাৰ টকাত ভিভো এছ ওৱান প্ৰ এইটো ইম্পৰ্টেড ফোন নহয় যোনটো আপোনালোকে ক'ৰবাত গুৱাহাটী চুৱাহাটী পাব পাৰে ইম্পৰ্টেড ফোন এইটো চাব পাৰে ইম্পৰ্টেড ফোন নহয় কণ্ডিশ্যন এইটো পুৰা ব্ৰেণ্ড নিউৱে পাব আমাৰ তাত পিচ ৱাৰেণ্টিৰ লগত তাৰপিছত গেমিং ফোনৰ কথা কৈ আছিলোঁ মই কিন্তু আনাটো আনিছিলোঁ ৰেডমি চাব পাৰে ৰেডমি কে টুৱেণ্টি প্ৰ ফিংগাৰ প্ৰিণ্ট ৰেম ষ্ট'ৰেজো দেখাই দিওঁ বাৰু কিন্তু ব্ৰকেন আহি গ'ল এইটো এতিয়া মই কি ক'ম ওৱান টুৱেণ্টি এইট প্লাছ ছিক্স জিবি ৰেম আহি যাব ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড চাওক ডিছপ্লে'ত একো প্ৰব্লেম নাই মই আগতে কৈছোঁ গ্লাছ কাটিং যদি কোনোবাই জানে পাৰফেক্টলি হৈ যাব এইটো চাব পাৰে কণ্ডিশ্যন একদম ধুনীয়া পিচ চাব পাৰে কম দামী ফোন আহি গৈছে কম দামী ফোন আহি যাব পাৰে এতিয়া কম দামী ফোনৰ ষ্টক পুৰা আহি গৈছে ৰিয়েলমি টু প্ৰ আহি গৈছে অপ' এ ফাইভ এছ আহি গৈছে ৰিয়েলমি টু প্ৰ ছিক্স জিবি ৰেম এইটো ছিক্সটি ফ'ৰ জিবি ষ্ট'ৰেজ ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড অপ' এ ফাইভ এছ ফ'ৰ জিবি ৰেম ছিক্সটি ফ'ৰ জিবি দাম আহি যাব ফ'ৰ থাউজেণ্ড একদম মজা পিচ অৰিজিনেল ডিছপ্লে লগত চাব পাৰে কণ্ডিশ্যন এইটো কণ্ডিশ্যন মানে আমাৰ মুচা বস্তু আজি খতম হৈছে এইকাৰণে অকণমান কণ্ডিশ্যন ৰাফ হ'ব পাৰে আজি মানে ষ্টক অহাৰ লগে লগে মই ভিডিঅ' বনাই দিলোঁ এইকাৰণে ইনফিনিক্স ইনফিনিক্স নোট মই দেখাই দিওঁ কণ্ডিশ্যন আজি অকণ ভিডিঅ'টো সোনকালে কৰিছোঁ মানে সোনকালে সোনকালে মই চব কৈ দিছোঁ মানুহ আছে কাৰণে ছিক্স জিবি ৰেম ওৱান টুৱেণ্টি এইট দাম আহি যাব ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্স জিবি ৰেম ওৱান টুৱেণ্টি এইট পুৰা কণ্ডিশ্যন এইটো ব্ৰেণ্ড নিউ চাব পাৰে পিচৰ কণ্ডিশ্যন পুৰা তাৰপিছত দেখাই দিওঁ ভিভো জেড ওৱান এক্স প্ৰ আহি গৈছে আকৌ ছেমছাঙৰ এম টুৱেণ্টি এ টুৱেণ্টি আহি গৈছে এ টুৱেণ্টি আপোনাৰ এইটো চব থ্ৰী জিবি ৰেম থাৰ্টি টু জিবি দাম আহি যাব চব বত্ৰিছশ বত্ৰিছশ টকা তিনি হাজাৰ দুইশ টকা তিনি হাজাৰ দুইশ টকা পাই যাব ভিভো জেড ওৱান এক্স প্ৰ তোমাৰ ৰেম ষ্ট'ৰেজটো দেখাই দিওঁ মানে আজি অকণ সোনকালে কৰিছোঁ দেই তাতে আৰু কমেণ্ট চেকশ্যনত কওঁ লং ভিডিঅ' লাগে লং ভিডিঅ' লাগে ছিক্স জিবি ৰেম হয় ছিক্সটি ফ'ৰ জিবি ষ্ট'ৰেজ দাম আহি যাব আপোনালোকৰ কাৰণে ছিক্স ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গেমিঙৰ কাৰণে বজা ফোন থাকে তাৰপিছত আহি গ'ল বঢ়িয়া মানুহে আমাৰ অপেন বক্স বুলি কৈছে আমাৰ তাত অপেন বক্স বোলা বস্তুটো নাই মানে এইটো ভিভো চাব পাৰে ভিভো ৱাই ছেভেণ্টিন এছ
কন্ডিশন মানে দেখাই আছো পুরা নিউ পিস আপনাদের এইট মান্থর ওয়ারেন্টি পাইব যোন দোকানী বিলাক ওপেন বক্স খুলি পেয়েছে আমার তাদের ওপেন বক্স বিলাক ব্যবহারে নাই এই কন্ডিশন চাব পড়ে উইথ চার্জার টার্জার একবার ইউজ করা নাই ধুনিয়া হয়ে আছে দাম আহ যাব আপনার 6500 এই কন্ডিশন সাবস্ক্রাইব করে এগুলো দিতে কিন্তু 6500 পাই যাব আপনার 4G+4GB র্যাম দে আর এইট মান্থর ওয়ারেন্টি এই কন্ডিশন যদি ওপেন বক্স বুলি পেয়েছে আমার তাদের বিলাক ওপেন বক্স বুলি নেবেছো আমাক আমাক বেশি পয়সা নালকে কম দিলে হব কন্ডিশন এটু পাই যাব তারপর স্যামসাংয়ের অকমান অরিজিনাল ডিসপ্লে লগর আছে মানে ব্ল্যাক ব্যাক প্যানেল অকমান রাফ আছে দাম আই যাব 3000 টাকা 4GB র‍্যাম 64GB তাছ আইকোর 5G বোর্ড করা আছে আইকো মানে Z6 Pro তো সোল্ড আউট হয়ে গেল এটু আছে আপনাদের আইকো Z3 5G আইয়ে রাখে এটু মডেল জানে আগতে আমার প্রাইস কইছো এটু 9500 কইছো 10000 কইছো এটু অকমান নিউ কন্ডিশনত আছে এটু 10000 আই যাব 6G+2GB র‍্যাম বড়িয়া গেমিং ফোন মই নিজে ইউজ করি আইকো Z3 5G চাওয়ারে আন্ডার 13 চলি আছে স্ন্যাপড্রাগন 668 প্রসেসর ধুনিয়া গেমিং ফোন আপনার প্রাইস আই যাব 9500 আই যাব আই গেলে হল তারপর আহি গেল রেডমিরও ফোন আছে রেডমি আধারে সোল্ড আউটে হয়ে গেল বাকি আজ ভিডিও বেশি লম্বা নকরো আজি মানে যি নতুন নতুন মডেল আছে মানে তার প্রাইস বিলাক কই দিছো বাকি স্টক বোর্ড আছে জানছো লমালে পুরা ভরপুর স্টক আছে আহি গেলে হল কালি আকো লং ভিডিও বনাই দিম মানে আজি টাইম পোৱা নাই কাস্টমার আছে আধা আধি মাল সোল্ড আউটে হয়ে গেল বাকি আজি ভিডিওতে এতে সমাপ্ত করে দিল বেয়া নাভাব লং ভিডিও নহল মানে ফুটবল আর ডাইরেক্ট ফোন নকরাকে সাই দেখাই দিব কন্ডিশন এটু পাবো মানে ডিসপ্লে একো মানে জাস্ট ক্লাস কাটিং করবো লাগে এটা সবারে কন্ডিশন তো যদি কোনো মেকানিকে চাই আছে লবারে মানে সাস নাছিল চাই সাসটা দিল সবারে কন্ডিশন মানে একো ব্ল্যাক শিট পড়া নাই অকল উপর গ্লাস তো ভাঙি গেছে আর রিয়েলমি 6 Pro এটা মানে সুইচ অফ আমার র্যাম স্টোরেজ দেখা মানে এটা দেখাই দিও পটক পটককে তাতে আর আহি যাব পারে ডাইরেক্ট ইমান আর খুলি যাব নালগে ফোন করে করে 6GB র্যাম হয় 64GB আহে এটা চাব পারে আর ভিভো S1 Pro চার্জ নাছিল চার্জ দিয়ে দিল মানে দেখাই দিও একে লগে র্যাম আর স্টোরেজ তো তার ডাউট তো ক্লিয়ার হয়ে থাকিব এটা চাব পারে 8GB র্যাম আহে 128 স্টোরেজ আহে এটু কন্ডিশন আগে ভিডিওটো সমাপ্ত কৰি দিলো গাইস মানে সমাপ্ত কেতিয়াবে কৰিছিলো মানে খুজি থাকিব পাৰে মোক কণ্ডিশ্যনৰ কথা এখানে ইলুটো কণ্ডিশ্যন দেখা নাছিলো দেখাই দিলো একে লগে বাকি নিউ ষ্টকৰ ভিডিও আকৌ পাই যাব কালি বৰহিৰ ভিতৰত চাব পাৰে কাষ্টমাৰ মানে ভিডিও মই এখানে আজি সংকালে সংকালে বনাই দিলো আপোনালোকৰ সাপোর্ট বহুত ভাল আহিছে ভাইটো মোবাইল লৈ আছে সিহঁতো আহিছে মোবাইল চাব বাকি আহি ৰহ আপোনালোকক বাকি মই ভিডিও দি আছো এইটো ফটো দি